দিছোঁ অঁ মানে অঁ মেম কৰি দিছোঁ চাই লওক এবাৰ ভইচটো আহি আছেনে চবে শুনা পাইছেনে মোৰ ভইচটো I hope I am audible so welcome guys আজি আমি সেকেন্ড ডে আহি পাইছো আমাৰ যোনটো লাইভ সেশন আৰম্ভ কৰিছো আপোনালোকৰ কাৰণে আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰী সকলৰ কাৰণে আৰু আমাৰ HSLC 2026 candidates খিনিৰ কাৰণে আজি আমাৰ সেকেন্ড ডে সোশ্যাল সায়েন্সৰ ইকোনমিক্স আৰু পলিটিক্যাল সায়েন্স আমি আজি কৰিম আৰু তাৰে কাৰণে আপোনালোকক আৰু এটা কথা কৈ দিব বিচাৰিছো যে যোৱাকালি আমাৰ এটা ক্লাছ হৈছিলে
যোনটো আমাৰ আছিলে জিঅ'গ্ৰাফি আৰু জিঅ'গ্ৰাফিৰ মোৰ কিবা এটা কাৰণত দুটা আনসাৰ মিষ্টেক হৈ গৈছিলে সো লাষ্টত আমি এইটো সেশনৰ আজি লাষ্টত এই আনসাৰ দুটা আজি আমি কাৰেক্ট কোনটো আনসাৰ আমি চাই লম যদি টাইম থাকে সো ইয়েস আজিৰ সেশনটো আমি স্টাৰ্ট কৰি দিওঁ ওকে First, আমি আজি start কৰিম political science ৰ লগত। Now, first question: the preamble of the Indian Constitution was adopted on. So, আমাৰ constitution ৰ preamble যোনটো আছে, এই preamble টো এটা important component হয় আমাৰ constitution ৰ। So, এই constitution ৰ component টো আমাৰ কেতিয়া adopt কৰা হৈছিলে? So, ইয়াতে এটা বস্তু মনত ৰাখিব students সকল ছাত্ৰ-ছাত্ৰীসকল যে preamble টো যেতিয়া constitution ৰ adopt হোৱা আৰু ফোৰ্সত আহা দুটা বেলেগ বস্তু adopt কৰিছিলে আৰু তাৰ পিছত কেতিয়া কাম কৰা আৰম্ভ কৰিছিলে ফোৰ্সত যেতিয়া আহিছিলে এই দুটা ধৰণৰ বস্তু আছে সো ইয়াতে মই কাৰণে এক্সপ্লেনেশ্যন দি দিছো যে adopt কেতিয়া কৰা হৈছিলে 26 November 1949 আমাৰ adoption হৈছিলে preamble of the Indian Constitution আৰু কিন্তু কাম কেতিয়া কৰা আৰম্ভ কৰিছিলে কাম কৰা আৰম্ভ কৰিছিলে 26 January 1950 সো ইয়াতে কনফিউজন নাৰাখিব দেই সো এই দুটা বস্তু আপোনালোকে চাই ল'ব সো যেনেকৈ কোৱেশ্চন আহি যাব পাৰে সো ইয়াতে দুটা ধৰণৰ আমাৰ দুটা কোৱেশ্চন আমি ইয়াতে সলভ কৰি লৈছো এটা হ'ল এডপ্ট কৰা দিন এটা হ'ল ফোৰ্সত আহা দিন এতিয়া আমাৰ এছএমএছ মিডিয়াম আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে মই অসমীয়াটো দি দিছো অসমীয়াটো আছে টেনশন নল'ব সো এইখিনি স্ক্ৰীনশ্বট মাৰিব লাগিলে মাৰি ল'ব মই অকণমান বুজি দিছো এইখিনি মই অসমীয়া দি দিছো আৰু বেয়া নাপাব মই এছএমএছ মিডিয়ামৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে ভালকৈ পঢ়ি দিব নোৱাৰিব পাৰোঁ বাট তেওঁলোকে টেনশ্যন ল'ব নালাগিব ধুনীয়াকৈ তেওঁলোকৰ কাৰণেও দি দিছোঁ চ' ইয়াতে আপোনাৰ আছে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনা কেতিয়া গৃহীত হৈছিলে চ' কেতিয়া হৈছিলে আমি ফাৰ্ষ্ট আনচাৰ দেখিছোঁ 26 November 1949 আৰু ফোৰ্সত আহিছিলে 26 January 1950 চ' য়েছ চাই ল'ব পাৰে Our next question, the term socialist was added to the preamble. Our socialist term into preamble add kora hoisile of the Indian Constitution in which year? Which year amar dia hoisile? Juntu amar socialist term to amar Indian preamble first ote nasile, right? First ote amar duta word duta amar बहुत important words nasile preamble of India. কিন্তু এটা হল সোশ্যালিস্ট আৰু এটা হল সেকুলার সো এই দুটা ওয়ার্ড আমাৰ ইন্ডিয়ান কনস্টিটিউশনত কোনটো ইয়াৰত কোৱা হৈছিল জানেনে কোনবাই The word socialist was incorporated in the preamble through the 42nd Constitutional Amendment Act of 1976 So 1976 আমাৰ socialist word to আমাৰ কি হৈছিলে incorporate কৰা হৈছিলে আমাৰ Indian Constitution আৰু preamble ৰ ভিতৰত কোনটোৰ ফালৰ পৰা হৈছিলে 42nd Constitutional Amendment আৰু amendment বুলি যদি নাজানে আমাৰ ছাত্ৰ-ছাত্ৰীসকলে মই কৈ দিছো amendment মানে হৈছে যেতিয়া আমি এটা চেঞ্জেছ আনিব লাগে যিকোনো ল চেঞ্জ আনিব লাগিলে আমি কি বুলি কওঁ এইটো পলিটিকেল সেন্সত আমাৰ এই ৱৰ্ডটো কি বুলি কোৱা হয় amend কৰা বুলি কোৱা হয় amendment বুলি কোৱা হয় সো যদি preamble-টো যেতিয়া চেঞ্জেছ লাগা হৈছিলে এইটোৰ কাৰণে 42nd টাইমত যেতিয়া আমাৰ কনস্টিটিউশনাল এমেন্ডমেন্ট হৈছিলে তাতে আমাৰ socialist word আৰু secular wordটো লৈ আহিছিলে incorporate কৰা হৈছিলে I hope you have understood এইখিনি চাই ল'ব সমাজবাদী শব্দটো ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত কোন বছৰত যোগ কৰা হৈছিলে সো আমি গম পালো কেতিয়া ৰাইট নেক্সট কোৱেশ্চন হাই ভূমি থিয়ৰী মোৰ মাতটো সবে পাই আছে নে এবাৰ প্লিজ কৈ দিব কমেন্ট সেকশনত জনাই দিব যোনে যোনে চাই আছে Question number 3 এটো হল আমাৰ এটা PYQ
সো এইটো ফ্ৰেজেদি আমাৰ ষ্টাৰ্ট হৈছিলে এতিয়া ছাত্ৰ ছাত্ৰীসকল মাই ডিয়াৰ ষ্টুডেণ্টছ ইয়াতে এটা বস্তু তোমালোকৰ কনফিউজন হ'ব পাৰে পিপলক আমি সিটিজেন বুলিও জানো সিটিজেনক আমি পিপল বুলিও জানো ৰাইট সো ইয়াতে কনফিউজ নহবা আমি প্ৰিয়েম্বলত যেতিয়া আমি ফ্ৰেজটো চাওঁ প্ৰিয়েম্বলত সিটিজেনছৰ ফ্ৰেজটো নাই সিটিজেনছ বুলি কোৱাৰ জাগাত আমাৰ পিপল ৱৰ্ডটো ইউজ হৈছে সো ৰিমেম্বাৰ দিছ সো এইটো কনফিউজন নহবৰ কাৰণে মই অকণমান ক্ৰিটিকেলি দিছিলোঁ কুৱেশ্যনটো সো সেইখিনি মনত ৰাখিবা এতিয়া এইখিনি চাই ল'ব পাৰে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো এই বাক্যৰ আৰম্ভণি হয় Question number 4. Which of the following words describes a state where the head of the state amar kun hoy president is elected by the people kuntu word describe kore je amar head of the state amar jontu president hoy teo se ami elect kori asu kuntu yar kuntu word e ama kitu signify korise dekhuaise tunai jane ne So yes, my answer gives you the word republic. Right? So explanation to a republic is a state where the head of the state, that is the president, is elected by the people. কোনটো শব্দ এনে এটা ৰাজ্যিক বৰ্ণনা কৰে ৰাজ্যক বৰ্ণনা কৰে য'ত ৰাজ্যপতি তাৰমানে ৰাষ্ট্ৰপতি জনতাৰ দ্বাৰা নিৰ্বাচিত হয় এইটো আমি কি বুলি গম পালো গণতান্ত্ৰিক স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব Question number 5. The drafting committee of the Indian Constitution was chaired by. So our drafting committee to Pune, agronized. Kun main man asile, kun chairman asile. Ami to sabai jano. Kun asile Dr. B.R. Ambedkar. So B.R. Ambedkar monat rakiba. Our drafting committee main member asile, chairman asile of the Indian Constitution. So tewe our the Indian Constitution ki korisile, draft korisile. They opole korane obviously opole korane aru manu asile but then he was the chairman so main man there was screenshot loi lobo paribo Bharatiya সংবিধানৰ প্ৰচাৰ সমিতিৰ সভাপতি কোন আছিল B.R. Ambedkar Question number 6 How many members were there in the drafting committee of the constitution? Kejon member asile amar drafting committee kunbai janibone amar How many members were there in the drafting committee? Ko paribone tumai comment section ma So kiman asile 7 members The drafting committee had 7 members including the chairman So include kori belai 7jon মানুহ আছিল 6জন মেলি মানুহ আছিল আৰু চেয়াৰম্যান মানে B.R. Ambedkarক লৈ পেলাই 7জন মেম্বাৰ আছিল সো মনত ৰাখিব সংবিধান প্ৰচাৰ সমিতিত মুঠ কিমান সদস্য আছিল 7জন সদস্য আছিল The concept of we the people of India in the preamble signifies that. So, our जो concept है we the people of India, আমি क्यों को ये word क्यों का ये phrase तो हमें first question में देखी से हम ये phrase क्यों को हमें ये phrase क्यों की बात करने को the constitution was drafted by foreign experts है नहीं foreign experts से हमारा constitution draft पूरी से है एक प्रकार से हमें people of India को नहीं so no this is not there The constitution derives its authority from the people of India. So yes, this is the correct answer. Because our constitution or our authority kune dise, our people, our
লেজিসলেশনৰ অথৰিটিটো সো সেইকাৰণে আমি এই বস্তুটো মাইণ্ডত ৰাখি পেলাই আমি মূৰত ৰাখি আমি কি কওঁ সেই প্ৰিয়েম্বলটো বনোৱা হৈছিলে কেনেকৈ উই দ্য পিপল অফ ইণ্ডিয়া দিনটো ষ্টাৰ্ট কৰিছিলে ভাৰতবৰ্ষৰ জনগণ বুলি প্ৰস্তাৱনা দিয়া ধাৰণাটোৱে কি বুজায় সো কি বুজায় আমি গম পাই গৈছোঁ যে সংবিধানে ভাৰতবৰ্ষৰ জনগণৰ পৰা নিজৰ ক্ষমতা আহৰণ কৰে Question number 8, which term in the preamble implies that India is an independent state? India is an independent state and not subject to any foreign power. And no foreign power অধীনত নাই আমি স্বাধীন হৈ আছো কোনো foreign power আমি অধীনত নাই so independent যে হও আমি এইটো কোনটো ওয়ার্ডে দি আমাৰ preamble কোনটো ওয়ার্ডে দি আমি গম পাব পাৰো এইটো কিবা জানে নে এইটো so এইটো আমি কি বুলি কওঁ sovereign. So sovereign sovereign means that India is a completely independent state, free and external from external control. So in one more definition or is now ahi jabo pare. So in one of sovereignty definition ki hoy jeti ami kono bahiror dekhor ba bahiror foreign controller under of na thakbo etike ami ki boli ko sovereign boli ko প্ৰস্তাৱনাত থকা কোনটো শব্দই এই কথা প্ৰকাশ কৰে যে ভাৰত এখন স্বাধীন ৰাষ্ট্ৰ আৰু কোনো বিদেশী শক্তিৰ অধীন নহয় সো কি হ'ব এইটো সভাৰেনিটি মানে সাৰ্বভৌম ইয়াতে এইটো ভুল আছে এইটো নহয় ইয়াতে হ'ব সাৰ্বভৌম ঠিক কৰি ল'ব দেই ঠিক কৰি ল'ব দেই ছাত্ৰ-ছাত্ৰীসকল ইয়াতে ভুল এটা হৈ গৈছিলে স্বাধীন নহয় এইটো সাৰ্বভৌম হ'ব Question number 9. The Indian Constitution establishes India as a dash fill in the blank. Ito amar fill in the blanks type or ahibo. Fill in the blank koriba. The Indian Constitution establishes India as a state dash state, meaning there is no official state religion. So ami India untu word edi janu juntur karone ami কোনো রিলিজিয়নক আমি ডিসক্রিমিনেট নকৰো আমি কোনো রিলিজিয়ন লৈ ডিসক্রিমিনেট যে নকৰো এইটো কোনটো ওয়ার্ডেদি ইয়াতে সিগনিফাই কৰা হৈছে সোশ্যালিস্ট নে সেকুলার নে ডেমোক্ৰেটিক নে রিপাবলিক সো এইটো কি হ'ব আমাৰ সেকুলার গুড সো সেকুলার মানে কি হয় ইন্ডিকেটস that state treats all religion equally and has no official religion সো গোটেই কিটা ওয়ার্ডৰ আমি মিনিং বুজি পাই গৈছো ইয়াতে নহয় জানো গোটেইখিনি ওয়ার্ডৰ মিনিংৰ কাৰণে মই কোৱেশ্চনছ দি দিছো সো গোটেইখিনি মিনিং তোমালোকৰ যে এতিয়া পুৰা ধুনীয়াকৈ কি কৰি ল'বা জানি ল'বা যে সেকুলাৰ মানে কি হয় সোশ্যালিস্ট মানে কি হয় রিপাবলিক মানে কি হয় ডেমোক্ৰেটিক মানে কি হয় সভাৰেইন মানে কি হয় সো এভৰি ওয়ার্ড ইজ very important বহুত ইম্পৰ্টেন্ট হয় বহুত জৰুৰী হয় সো সোশ্যালিস্ট মানে কি সেকুলাৰ মানে কি ডেমোক্ৰেটিক মানে কি রিপাবলিক মানে কি গোটেইখিনি মই কোৱেশ্চনছ দি দিছো সো ইয়াতে আমি ষ্টেটৰ যে ৰিলিজিয়ন বুলি কোনো এটা যেতিয়া আমি ডিসক্রিমিনেট নকৰো কোনো ৰিলিজিয়ন লৈ পেলাই যে ডিসক্রিমিনেট নকৰো আমাৰ ইণ্ডিয়াত সো এইটো ওয়াৰ্ডটো কিহৰ কাৰণে আমি নকৰো বিকজ আমাৰ প্ৰিয়েম্বলত সেকুলাৰ ওয়াৰ্ডটো আছে আৰু এই সেকুলাৰ ওয়াৰ্ডটো থকাৰ কাৰণে আমি কেতিয়াও কোনো ৰিলিজিয়নক আমি ডিসক্রিমিনেট নকৰো ইয়াতে চাৰিও ভাৰতীয় সংবিধানে ভাৰতক এখন দেশ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিছে অৰ্থাৎ ইয়াত কোনো ৰাজহুৱা ধৰ্ম নাই
Question number 10. The idea of liberty, equality and fraternity. So Jumhur ideas assembly, liberty, equality and fraternity mentioned in the preamble was inspired by the ideals of মানে কি হয় ছাত্র-ছাত্রীসকল ideals মানে হল ideas আমাৰ ideas বিলাকে is a liberty idea আমি যে আজিৰ দিনত যে আমি liberty word টো পাইছো fraternity word টো পাইছো equality পাইছো freedom of speech freedom of word টো পাইছো এই বস্তুখিনি ideas বিলাক আমাৰ এদিনতে আহা নাই আৰু আমাৰ ইয়াৰে গঠন নহয় আমি ইয়াতে আমি কোৱা নাই আমাৰ ইয়াৰ ideals নাছিলে আমাৰ কোৰ আছিলে এইটো বস্তু আমি পাইছিলো French Revolution or Fora. French Revolution of first গোটেই world যেটা আমাৰ French Revolution হৈছিলে তাতে আহিছিলে আমাৰ এই ideals কি liberty fraternity equality democracy all these kind of ideals আমাৰ যে এতিয়া আমি democracy এটা আছে democracy word টো কোনটা আহিছে French Revolution ৰ পৰা এই democracy আমাৰ আহা আৰম্ভ কৰিছিল ওকে সো এইখিনি মনত ৰাখিবা কোনটো হ'ব answer is French Revolution স্বাধীনতা ক্ষমতা আৰু ভাতৃত্ববোধৰ ধাৰণাটো অনুপ্ৰাণিত হৈছে কোনটো বিপ্লৱৰ পৰা কোনটো ৰেভলিউচনৰ পৰা ফ্ৰেঞ্চ ৰেভলিউচনৰ পৰা Which of the following terms was added to the preamble of Indian Constitution by the 42nd Amendment Act of 1976. একদম easy question. My first question কিতাতে মই কৈ দিছিল এইটো word দুটা word আহিছিলে 42nd Amendment কি word আছিলে one is socialist আৰু ইয়াতে যেহেতু আৰু এটা word নাই সেইকাৰণে মই explanation দি দিছো গতিকে যি কোনো ধৰণৰ তোমালোকৰ question আহিব পাৰে right so socialist আৰু secular দুটা word মনত ৰাখিবা ইয়াতে দুটা word কি হয় socialist আৰু secular word টো আমাৰ 42nd Amendment আমাৰ এইটো ইনকৰ্পোৰেট কৰা হৈছিলে আৰু যোনটো হৈছিলে 1976 socialist and secular so either socialist বুলি আহিব পাৰে কোৱেশ্যনত নহলে secular বুলিও আহিব পাৰে অলৰাইট Committee of the Indian Constitution. Okay, this question is repeated. It will repeat with students. So yes, it will be Polish already. That is, we are doing. Next question. In a parliamentary democracy, the head of the state is generally a dash head, while the head of the government is the dash head. So, our parliamentary democracy, our state or head to whom hoy, kenukwa dhoroner head hoy, our government or head to kenukwa dhoroner head hoy. Head mane jono mukha, right? Our mukha mantri ase aru kon ase president ase. So, parliamentary democracy jono head hobo, parliament to jono head hoy, teo kon hobo amar president obviously so president to kenukwa dhoroner head hoy hetu bostu dise aru amar government kun head hoy prime minister so the prime minister to kenukwa dhoroner head hoy hetu kotha dise so fill in the gap real hoy and nominal hoy either parliamentary democracy jontu head kuni ase president is a real head the nominal head ne president to tomar nominal head hobo ne real head hobo ne elected hobo ne hereditary but elected so first to first to hobo second to second to hobo so etu kuntu hobo janele kun bai to paribo ne live session na aha tumalo june sai asa please comment tekya ami interaction
পার্লামেন্টারি ডেমোক্রেসি কোন থাকে প্রেসিডেন্ট থাকে রাইট সো প্রেসিডেন্ট কি হয় আমার নমিনাল হেড সো ইয়াতে কি হবো নমিনাল মনত ৰাখিবা প্রেসিডেন্ট the parliamentary democracy head of the state is generally a nominal head okay নাম যোগ্য আৰু head of the government কোন হয় real head হয় যোন আমাৰ prime minister হয় right so explanation of this parliamentary system the president head of the state is typically a nominal head and the prime minister যোন আমাৰ governmental head হয় is the real head real executive নাম মাত্র যোন আমাৰ প্ৰেসিডেন্ট হয় তেওঁ হ'ব নাম মাত্র আৰু যোন আমাৰ প্ৰাইম মিনিষ্টাৰ হয় তেওঁ হ'ব বাস্তৱ next question the Indian federal system is described as quasi federal because so quasi federal বুলি আমি কি কি বুজি পাইছা তোমালোকে কাশী ফেডারেল মানে কি হয় যেতিয়া দুটা ধৰণৰ থাকে কাশী মানে আধা আধা সো আধা পাৱাৰ এটা হাতত আছে আধা পাৱাৰ আৰু এটা হাতত আছে ৰাইট ফেডারেল মানে ডিস্ট্ৰিবিউশন ডিভিজন কি কাৰণে আমাৰ ওপৰত কোনবা আছে তাৰ তলত আছে সো লেভেল বাই লেভেল এইটো আমি ফেডারেল বুলি কওঁ সো কাশী ফেডারেল বুলি আমাৰ ইণ্ডিয়ান ফেডারেল সিস্টেমক কিয় কোৱা হৈছে it strictly adheres to a unitary system right no because কাশী মানে কি হয় দুটা so unitary hobo pare jano noare ketia right it exclusively follows a federal system so it will hobo because all federal system mane ki hoy all bhag by bhag level of the kibo but kasi ki hobo it combines features of both federal and unitary system so C is the right answer so ikarone amar Indian federal system of ki ki howa hoy kasi federal system ji bhai sir explanation to Saiwa India's system is considered quasi federal because it has features of both federalism federalism mane ki hoy division of power and unitarianism strong central government so amar duta dhoronote ase eta hol division of power ho ase federalism ho ase aru unitarianism ho ase je hol eta strong central government ase aru every state on amar ki dekha pao state governments thake so ekarone amar ki koa hoy amar Indian structure to our quasi federal systems ekini bhalke saibo satri hokol bharatiyo federal ব্যবস্থা quasi federal বুলি বৰ্ণনা কৰা হয় কাৰণ ই ফেডাৰেল আৰু একক ব্যৱস্থাৰ দুয়োৰে বৈশিষ্ট্য সমন্বিত কৰে next question India is considered a republic because it was a PYQ হয় so India is considered a republic because republic বুলি কিয় কোৱা হৈছে আমাৰ India because it is a sovereign state হয় নে sovereign state কাৰণে republic কোৱা হৈছে নেকি জানেনে কোনবাই so no republic sovereign কোৱা কাৰণে নহয় its head of the state permanent president is elected so yes etu correct answer because our republic kyo koa hoise because our jo head of the state hoy amare president hoy teo ami select koru manune select kore people select okay so that is the correct answer the defining characteristic of a republic is that its head of the state is elected by the people directly or indirectly not a hereditary monarchy so hereditary nohoy dynastic rule nohoy dictatorship nohoy so ekarone ami ki boli kau republic because it is directly or indirectly directly hobo pare manune directly elect koribo pare ba indirectly amar eta indirect hoy so etu karone amar ki koa hoy republic boli koa
The Indian Parliament consists of two houses. দুটা houses আছে আমাৰ Indian Parliament কোন দুটা houses আছে? So yes, Lok Sabha and Rajya Sabha. Lok Sabha মানে কি হয়? House of the people. Rajya Sabha মানে কি হয়? Council of States. ভাৰতীয় সংসদৰ দুটা সদন আছে কোনখন লোকসভা আৰু ৰাজ্যসভা লোকসভা কি কোৱা হয় জনসাধাৰণৰ ঘৰ নহ'ব পৰিষদ হ'ব ঠিক কৰি ল'বা এইটো আৰু ৰাজ্যসভা কি কোৱা হয় ৰাজ্যসকলৰ The concept of we the people of India in the preamble signifies that. So we the people of India কি বুজায়? আমাৰ signify কি কৰিছে? preamble যোনটো আমাৰ we the people of India আছে। কি বুজাইছে? যে the constitution derives its authority from the people of India. বুজি পাইছা? So constitution ৰ যোনটো authority আছে, এইটো কোনে দি আছে authority-টো? আমি মানুহবোৰে, জনসাধাৰণে দি আছে। So এইটোৰ কাৰণে we the people of India বুলি কোৱা হৈছে। সংবিধানৰ ভূমিকা আমাৰ ভাৰতৰ মানুহ ভাৰততে অৰ্থ প্ৰকাশ কৰে যে সংবিধান ভাৰতৰ মানুহৰ পৰা নিজৰ কৰ্তৃত্ব লাভ কৰে তোমালোকে এইখিনি কৰি লওক মই আহি আছো 1 second political science ইয়াৰে লিখে আছিলে political science কিবা problem থাকিলে নিশ্চয় জনাবা ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি স্টাৰ্ট কৰিম ইকনমিক্স সো political science সবে কিবা problem থাকিলে আমাৰ হেৰি পেষ্টৰ লগত কন্টাক্ট কৰিব পাৰা আমাৰ লাইভ ক্লাसेছ আৰু হ'ব ফিউচাৰত যে তাৰে লগত জড়িত হ'ব পাৰা সো yes এতিয়া আমি ইকনমিক্সটো চাই লওঁ ব'লা What is the fundamental problem in a barter system? So barter system কি হয়? আগৰ দিনত তোমালোকে জানা যে আগৰ দিনত আমাৰ মানি ইকনমি নাছিলে। আমি পইচাৰ বিনিময়ত আমি কি দিছিলো এটা পেন আছে ধৰিলো আৰু এটা ফোন আছে ধৰিলো। So পেনৰ কাবাক পেন লাগে কাবাক ফোন লাগে so আমি যাৰ পেন লাগিছিলে পেন দিছিলো যাৰ হাতত ফোন আছিলে ফোন দিছিলে so এইটোকে কি কয় বিনিময় প্ৰথা তাৰমানে barter system। But fundamental problem এটা আছিলে barter system। So এই fundamental problem কি আছিল? So, lack of common unit of account হয় নে? Yes, it হয়, but it our answer not right? Lack of difficulty in storing goods, it হয় কিন্তু এটা বস্তু মনত ৰাখিবা lack of common unit of account কিয়? Because কাবাৰ হাতত তোমাৰ পেন থাকিব পাৰে বা কাবাৰ হাতত এই ফোন থাকিব পাৰে এইটো কমন হ'ল জানো বস্তুটো কমন নহয় so lack of commonality এটা আছে commonness নাছিলে বস্তুৰ তোমাৰ commonness এটা থাকিব লাগিব কাবাৰ যদি wheat লাগে কাবাৰ rice লাগিব right so common বস্তুটো নাছিলে so lack of common unit of account আৰু কাবাৰ ধৰিল 1 kg rice লাগে বাট তাৰে বিনিময়ত কিমান দিব পাৰিছিলে ইয়াতে unit of account বুলি যে কৈছে ইয়াতে কোনো মূলটো যে তোমাৰ লগত যদি 1 kg rice আছে বাট তোমাক কিমান কি লাগে 2 kg wheat লাগে so এই 1 kg rice দি পেলাই তুমি 2 kg wheat পাবা জানো নোপোৱা right so তেনেকুৱা commonality এটা নাছিলে so difficulty in storing goods হয় না problem আছে নেকি এইটো আছিলে problem but ইমান এইটো ডাইৰেক্ট problem আছে okay এইটো এই problems খিনিৰ কাৰণে
কোইনসিডেন্স অফ ওয়ান্স হৈছিলে তেতিয়া আমাৰ কি হৈছিলে যে আমি ভাবিছিলোঁ ৰিয়েলাইজ কৰিছিলোঁ আমাৰ মানুহবিলাকে ৰিয়েলাইজ কৰিছিলে যে এটা কমিউনিটি এটা লাগিব আৰু ওৱান্সখিনি এক্সচেঞ্জেবল হ'ব লাগিব ট্ৰান্সফাৰেবল হ'ব লাগিব সেইকাৰণে আমি মানিটো কি বুলি কওঁ মানি শুড বি ট্ৰান্সফাৰেবল এক্সচেঞ্জ কৰা হয় বস্তু চ' তাতে আমি কি ইয়াৰ আনচাৰ কি হ'ব লেক অফ ডাবল কোইনসিডেন্স অফ ওৱান্স চ' কাৰোবাৰ হাতত যদি তোমাৰ ধৰি লোৱা পেন আছে মোৰ হাতত মোবাইল আছে চ' আমি দুইটাই দুটা বস্তু এক্সচেঞ্জ কৰিব পাৰিম জানো নোৱাৰোঁ ৰাইট চ' তেনেকুৱা ধৰণৰ কথা আৰু এটা ভাল এক্সাম্পল দিওঁ ধৰি লোৱা নম্বৰ এ হেজ হুইট আৰু বি মানুহজনৰ আছে ধৰি লোৱা শুজ এই মানুহখিনি এইটো এটা মানুহ এটা কেটেগৰী মানুহ এই মানুহজনৰ হুইট আছে বি মানুহজনৰ শুজ আছে চ' এই মানুহজনক কি লাগে শুজ লাগে বা বি মানুহজনক হুইট নালাগে অ'কে বি মানুহজনক হুইট নালাগে এই মানুহজনক শুজ লাগে বা বি মানুহজনক হুইট নালাগে তেতিয়া এক্সচেঞ্জটো পাৰিব জানো কৰিব নোৱাৰিব ৰাইট চ' সেইটোৱে কৈছে সেইটোৰ মিনিঙে হ'ল ডাবল কোইনসিডেন্স অফ ওৱান্স বিনিময় প্ৰথাৰ মুখ্য সমস্যা কি ইটছাৰ জইণ্ট মিলাৰ অপভক্তি Which of the following is not a characteristic of money mentioned in the text? So, কোনটো এটা characteristic নহয় পইচাৰ বহুত characteristic আছে তোমালোকৰ যে it has like acceptability থাকিব লাগিব cognizability থাকিব লাগিব divisibility থাকিব লাগিব homogeneity থাকিব লাগিব so এইবোৰ আমাৰ কি হয় characteristic হয় পইচাৰ characteristic হয় so এনেকুৱা কোনটো এটা characteristic আমাৰ টেক্সটত দিয়া নাই যে money must have intrinsic value so money is an intrinsic value আছে সেই বস্তুটো আমাৰ money characteristic নহয় বুলি আমাৰ টেক্সটত কোৱা হৈছে আৰু সেইকাৰণে ইয়াৰ আনসাৰটো হ'ব এইখিনি চাই লোৱা এছএমএছ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলে ভালকৈ চাই লোৱা এইখিনি লিখি স্ক্ৰীনশ্বট লৈ ল'ব পাৰা Next question. What is meant by money must have transferability? So money is transferability thaka boli kau itu ki it should be easily divided into smaller units right no obviously no it should be widely accepted as a medium of exchange right no the volume of trade and commerce is expanding it will not transferability ki hoy yate keyword DIS it should be easily transferred from one person to another so D should be the correct answer এতিয়া তোমালোকক মই বুজাই দিওঁ যে ট্ৰান্সফাৰেবিলিটিটো কিয় লাগে মেইনলি আমাৰ কৰিলো আমাৰ গোটেই ৱৰ্ল্ডটো গ্লোবাল হৈ গৈছে ৰাইট সো এই গ্লোবাল হোৱাৰ বিনিময়ত কি হৈছে যেতিয়া আমাৰ গ্লোবাল হৈ গ'ল মই কৰিলো আজি মই ইণ্ডিয়াত বহি আছো মোক কিবা এটা বস্তু লাগে আমেৰিকাৰ পৰা আৰু আমেৰিকাত মোৰ কৰিলো কোনোবা ৰিলেটিভ আছে আৰু এই ৰিলেটিভক মই কি কৰিব লাগিব পইচাটো পঠাব লাগিব সো পইচাটো যেতিয়া পঠাম এই পইচাটো তোমাৰ পঠাবৰ কাৰণে মই তাতে যাব পাৰোঁ জানো Obviously, I need to do America. I need the visa, I need the passport. So, बहुत लंबा process हो जाता है. So, ठीक है कि भाई, अगर दिनों हिटू मुझको बहुत दिनों problem आसी रहे हिटू नारे money economy develop हुई से. So, transferability माने कि भाई जितने हमारे trade, commerce, needs, luxuries सब बढ़ी हुई है. हमारे मानकोर needs बहुत बढ़ी हुई है. So, एक जगह हमारे money जो भी एकदम flexibly हमारे transfer करा किसी मान facilities থাকে তেতিয়া আমাৰ কাৰ্ড কি হৈ যায় সেইটো ভাল হৈ যায় সেইকাৰণে আমাৰ বেংকছ ওলাইছে আমাৰ নেশ্যনেলাইজ বেংকছ কমাৰ্চিয়েল
বেংকছ বিলাকেও সেইবিলাক ধৰণৰ আমাৰ অপৰচুনিটিজ বিলাক আমাক দিয়া আৰম্ভ কৰিছে আৰু এইটোৰ কাৰণে মানি শুড বি ট্ৰান্সফাৰ্ড স্থানান্তৰ যোগ্যতা থাকিব লাগিব বুলিলে কি বুজায় সো কি বুজাব এটা মানুহৰ পৰা আন এজনলৈ সহজে স্থানান্তৰ কৰিব পৰা যোৱাটো উচিত আমি আমাক এইটো লাগে আৰু এইটোৱে আমাৰ কি বুজায় ট্ৰান্সফাৰেবিলিটি বুজাইছে Which of the following is the best example of fiat money according to the text? Fiat money মানে কি হয় যোনটো বস্তু অথৰিটি আছে ষ্টেটত okay so answer should be 100 rupee note so 100 rupee note এটাৰ এই কাগজখনৰ কিবা ভ্যালু আছে জানো আজি মই যদি এখন কাগজ এখন লৈ লৈছো আৰু তাতে 2 rupee বুলি লিখি দিছো because 2 rupees আমাৰ নোট নাই ৰাইট কাগজৰ নোট নাই so মই ধৰিলো নিজৰ পইচা এটা বনাইছো আৰু মই 2 rupees লিখি পেলাই মই কি কৰিছো দোকান এখনত যাই পেলাই 2 rupees পইণ্ট দিয়াতকে মই সেই 2 rupees এই কাগজখন আৰু মই নিজে বনোৱা কাগজখন লিখিছো এইটো কোনোবাই ল'ব জানো একচেপ্ট কৰিব জানো অবভিয়াছলি নকৰে ৰাইট সো ফিয়েট মানি সেইটোৱে বুজাইছে যে এইটো আমাৰ টোকেনৰ নিচিনা নহয় ইটছ নট লাইক আ টোকেন ইটছ আ লিগেল টেন্ডাৰ মানি আৰু এইটো পাৱাৰ কোনে দিছে ষ্টেটে দিছে আমি যোনবিলাক নোটছ ইউজ কৰি আছো কাগজৰ নোটছ ইউজ কৰি আছো সেই নোটছ বিলাকৰ এটা ভ্যালু আছে আৰু সেই ভ্যালুটো কোনে দিছে ষ্টেটৰ ওচৰত সেইটোত পাৱাৰ দিয়া বা ভ্যালু দিয়া পাৱাৰটো থাকে অথৰিটিটো থাকে বুজি পাইছা What is the primary function of money as a medium of exchange? So, primary function ki hai money as a medium of exchange. So, money আমি কিয় ইউজ কৰি আছো বাৰ্টাৰ সিস্টেমত যেনেকৈ আমি ডাইৰেক্টলি বস্তু দি পেলাই এক্সচেঞ্জ কৰিছিলো মানি কিয় ওলাইছো বিকজ আমাৰ এইটো ইজ অফ ট্ৰান্সফাৰ ইজ অফ এক্সচেঞ্জ হৈ গৈছে সো প্ৰাইমেৰী ফাংচন কি হয় তেতিয়াহ'লে আমাৰ মানি সো অবভিয়াছলি টু ফেচিলিটেট দ্য এক্সচেঞ্জ অফ গুডছ এণ্ড ছাৰ্ভিচেছ আগৰ দিনত বাৰ্টাৰ সিস্টেমে গুডছ আৰু ছাৰ্ভিচেছ আমাৰ ডাইৰেক্টলি এক্সচেঞ্জ কৰিব সহায় কৰিছিল ৰাইট সো মানি আৰ্টছ আৰু এইটো কিছুমান নেগেটিভিটিও আছে নেগেটিভ ইম্পেক্ট নেগেটিভিটি আছিলে সো সেইটোৰ কাৰণে মানি ইকনমি আছে এজ এ মিডিয়াম অফ এক্সচেঞ্জ সো ইয়াৰ প্ৰাইমেৰী ফাংচন কি হ'ব অবভিয়াছলি দ্য এক্সচেঞ্জ অফ গুডছ এণ্ড ছাৰ্ভিচেছ বিনিময়ৰ মাধ্যম মিডিয়াম অফ এক্সচেঞ্জ হিচাপে মুদ্ৰাৰ মুখ্য কাৰ্য সো এইটো কি হ'ব সামগ্ৰী আৰু সেৱাৰ বিনিময় সহজ কৰে Next question, in the context of evolution of money, what came directly after metallic money? So, তোমালোকৰ টেক্সট বুকত কিছুমান ইভলিউশনছ দিছে ৰাইট এটা ফেজ অফ আমাৰ মানি কি হৈছে ডেভেলপ হৈছে সো সেই ডেভেলপমেণ্টৰ এই মেটেলিক মানিটো আমাৰ লাষ্ট ষ্টেজৰ এতিয়া যোনটো আমাৰ পেপাৰ মানি আছে সেই পেপাৰ মানিৰ ওপৰৰ ষ্টেজ ৰাইট সো সেই ওপৰৰ ষ্টেজটোৰ মেটেলিক মানিৰ পিছত কি আহিছে মেটেলিক মানিৰ পিছত লাষ্ট ষ্টেজত আমাৰ আহিছে পেপাৰ মানি সো সেইটো সো সেই ইভলিউশন So, yata mo ako eta question diso, but this question is very important, okay? Gutte the evolution of money. This is a very important question. So, ekhini monot rakhiba aru gutte the evolution sab acha kuntu pisot kuntu ahise. Second number to tumi third li di gala tuma question ahi jabo pare so itu wrong hoi jabo, right? So, metallic money ki hoy third stage hoy evolution of money and fourth stage of ki ahi hoise paper money mudra uttoron evolution of money prothom
পিছত কি আহিছিল কাগজৰ মুদ্ৰা Which type of money is defined as money whose general acceptability is supported by law? কোনটো এনেকুৱা ধৰণৰ মানি আহিছিলে যোনটো লয়ে সাপোৰ্ট কৰি আছে এই মানিটো আমি কি বুলি কওঁ মানিৰ আৰু এটা নাম আছে যোনটো লয়ে সাপোৰ্ট কৰে ৰাইট সো এইটো কি হ'ব that will be legal tender money fiat money নহয় okay fiat money is the actual money but legal tender money to আমাৰ কি হৈ আছে supported by law এনে মুদ্রা বুলি সংজ্ঞায়িত কৰা হয় যাৰ সাধাৰণ গ্ৰহণযোগ্যতা আইনৰ দ্বাৰা সমৰ্থিত কোনটো হ'ব লিগেল টেন্ডাৰ মানি ওকে আইনবিদ্ধ মুদ্ৰা What is the key disadvantage of a barter system related to saving? So আমাক কি লাগে সেভিংস লাগে না না সো আমাক সবকে কি লাগে সেভিং লাগে তো তুমি এটা আমাৰ কমন সেন্সেলি যদি আমি চাও যে বাৰ্টাৰ সিস্টেমত যোনবোৰ আমি বস্তু চেঞ্জ কৰিছিলো সেইবিলাক আমি কিমান ভালকৈ সেভ কৰিব পাৰিছিলো সো তাৰ কিছুমান প্ৰবলেমছ আছিলে ৰাইট সো এই প্ৰবলেমছবিলাক কি হয় সেভিং কৰাৰ ইট ইজ ডিফিকাল্ট টু ষ্ট'ৰ ৱেলথ নে it promotes overspending নে it makes saving difficult in the barter system নে it encourages illegal transaction so ki hobe saving ki hobe it makes saving difficult in the barter system it encourages illegal transactions kontu hobo because क्यों কিছুমান বস্তু easily perishable হয় perish মানে বেয়া হৈ যায় right it gets stale so যোনবিলাক বস্তু পটককে stale হৈ যায় এটো exchange যদি আমি এই বস্তুটো পাই আছো তো আমাৰ কিবা ফায়দা হ'ব জানো নহব for example egg fish meat it becomes easily stale পটককে তোমাৰ বেয়া হৈ যায় right so কি কাৰণে আমাৰ saving to difficult হয় কাৰণে আমাৰ barter system এইটো এটা disadvantage আছে What is a standard money according to the text? Standard money কি হয়? Standard money যিটো এটা বস্তু যেটা standard এটা থাকে, fixed amount এটা থাকে, বা fixed unit এটা থাকে. So ইয়াতে কি আছে? Money whose value as a unit of account is fixed by law. So this will be the correct answer. So যাৰ বস্তু এটা fixed হৈ থাকে, this fixed word is denoted as standard. Okay? standard money বুলিলে কি বুঝায় এটো কি বুঝায় এনে ধন যাৰ মান এক একক হিচাপে আইনে নিৰ্ধাৰণ কৰিছে function of a commercial bank that distinguishes it from other financial institutions. So commercial bank or কোনটো এটা function যোনটোৱে তেওঁ বেলেগ কৰি ৰাখিছে financial bank ৰ পৰা. So commercial bank কি কৰে financial bank
accepting various types of deposits from the public, acting as an advisor to the government and managing foreign exchange reserve. So কি হ'ব ইয়াতে accepting various kind of deposits from the public. So commercial bank এ ইটো কি কৰে বুজায় আৰু financial bank এ কি কৰে issuing currency notes, advisor to the government, manage foreign exchange reserve. Okay. Which of the following is not a function of the central bank mentioned in the text? So, তোমালোকৰ টেক্সটত central bank or এনেকুৱা কোনটো এটা function নাই যোনটো mention কৰা নাই. Which of the following is not a function? Central bank or function কি হয়? Issuing currency, acting as a banker's bank, financer or advisor to the government. So, these are the characteristics of central bank. Characteristic of our function বুলিও আমি ক'ব পাৰোঁ. So ইয়াতে কোনটো থাকিব point number C, providing long term loans to industries directly. So এইটো কাম আমাৰ central bank এ নকৰে, right? কি নকৰে? industries of directly loans নিদিয়ে. তলত দিয়া কোনটো কেন্দ্ৰীয় বেংকৰ কাৰ্য নহয় যিটো পাঠত উল্লেখ নাই. So কি হ'ব এইটো point number C. Where is the headquarters of the Reserve Bank of India located? একদম easy. That is Mumbai. Headquarters ক'ত আছে? আমাৰ RBI মুম্বাই আছে. ভাৰতীয় ৰিজাৰ্ভ বেংকৰ RBI মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? Mumbai. Last question. What is the main objective of SIDBI, Small Industries Development Bank of India? So, Small Industries Development Bank of India ইয়াতে word today আমাৰ আছে. কি আছে? Small Industries. So, সেইটো বস্তু মনত ৰাখিবা. SIDBI full form আৰু কিহৰ কাৰণে কাম কৰি আছে? Small scale industries বিলাকৰ কাৰণে কাম কৰি আছে. So, promoting large scale হ'ব নেকি? নহয়. Regulating the money market হ'ব নেকি? নহয়. Managing agricultural development হ'ব নেকি? নহয়. কি হয়? Financial assistance দি আছে. Funding কৰি থাকে. কাৰণ small industries বিলাকক আৰু ভালকে develop হ'বৰ কাৰণে, তাতে employment বঢ়াবৰ কাৰণে তাক দি থাকে small scale industries. So, this will be the correct answer. So, ইয়াতে আমাৰ আজি session খিনি কৰিলো ছাত্ৰ-ছাত্ৰীসকল. এইখিনি চাইলো এবাৰ. So, এতিয়া আমাৰ sessionৰ end হৈ গ'ল. আৰু আজি মই এটা বস্তু ক'বৰ কাৰণে তোমালোকক ফাৰ্ষ্টতে কৈছিলো যে লাষ্ট ক্লাছ মানে যোৱাকালিৰ যোনটো ক্লাছ আছিলে সেই ক্লাছত দুটা মিষ্টেক হৈছিলে. চ' সেই মিষ্টেক কেইটা মই তোমালোকক ইয়াতে কৈ দিছোঁ যে আমাৰ এটমস্ফিয়াৰৰ যোনটো হাইট হয় সেইটো মই 1000 কৈছিলোঁ, তো এইটো কি হ'ব 10,000 কিলোমিটাৰ. চ' লাষ্টৰ ফালে আছিলে সেইটো কুৱেশ্যন. চ' সেইটো এবাৰ ভালকৈ চাই ল'বা. আৰু এটা আছিলে যে এই বায়'টিক কম্পনেণ্টছ কি হ'ব পাৰে, তাতে কেইটামান আমাৰ অপশ্যনছ আছিলে. চ' এয়াৰ, প্লেণ্টছ, এনিমেলছ আৰু ক্ৰপছ আছিলে. চ' এই বায়'টিক মানে কি হয় যোনটো বস্তুৰ লাইফ নাই. চ' কোনটোৰ লাইফ নাথাকিব? অবভিয়াছলি এয়াৰ. চ' সেইটো আমাৰ কি হ'ব এয়াৰ. মই খালি এনিমেলছ দি দিছিলোঁ, মনত আছে যদি. চ' সেই দুটা কাৰেক্ট কৰি ল'বা. অ'কে. আৰু তোমালোকৰ যদি আৰু ভালকৈ ক্লাছেছ লাগে, আমাৰ লাইভ ছেশ্যনটো থাকিব তোমালোকৰ কাৰণে, বাট ইয়াৰে উপৰি যদি তোমালোকক ভালকৈ ক্লাছেছ লাগে তেতিয়াহ'লে তোমালোকে আহিব পাৰা আমাৰ বেষ্টৰ ৱেবছাইটত www.best.in আৰু নাইবা তোমালোকে ইয়াতে কল কৰিব পাৰিবা. আৰু সেইটোৰ কাৰণে ধুনীয়াকৈ ইয়াতে নম্বৰটো দিয়া আছে, তাতে কল কৰি পেলাই আমাৰ লগত যোগাযোগ কৰিব পাৰা. তাৰে আগতে
কেনেকুৱা লাগিল আৰু লগতে কালি আমি ষ্টাৰ্ট কৰিম হিষ্ট্ৰী হিষ্ট্ৰীৰ তিনিটা চেপ্টাৰ ফাৰ্ষ্ট 1, 2 and 3 চেপ্টাৰ্ছ আমি ষ্টাৰ্ট কৰিম ফৰ ইয়ৰ এক্সামছ আৰু সেইটোৰ কাৰণে তোমালোক একদম ছেইম টাইমত যিটো হ'ল 5 PM অ'কে 5 PM আহি যাব ৰেডি থাকিব ফৰ দ্য লাইভ ছেশ্যন আৰু কালিও আমি এনেকৈ PYQs আৰু MCQs তোমালোকৰ লগত ডিছকাছ কৰিম চ' টিল দেন